নমস্কাৰ বন্ধুসকল, জমিন আছামৰ আপোনাক স্বাগতম জনাইছোঁ। বন্ধুসকল, পি এন আৰ ডি আছাম অৰ্থাৎ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আছামৰ যি এক্সাম অনুষ্ঠিত হোৱাৰ কথা আছিলে, সেয়া কেতিয়া অনুষ্ঠিত হ'ব বা ইয়াৰ এডমিট কাৰ্ডসমূহ কেতিয়া ডাউনলোড কৰিব পাৰিব সেই বিষয়ে এইটো ভিডিঅ'ত জানিব পাৰিব। বন্ধুসকল, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আছামৰ যি 1004 পদৰ বাবে ৰিক্ৰুটমেণ্ট আহিছিলে, য'ত বিভিন্ন পদত ৰিক্ৰুটমেণ্ট আছিলে, য'ত টেক্স কালেক্টৰ কামৰূপ মহিলাৰ এছিষ্টেণ্ট, ব্লক ডেভেলপমেণ্ট অফিচাৰ জুনিয়ৰ এছিষ্টেণ্ট, বা গাঁও পঞ্চায়ত ছেক্ৰেটৰী আদিৰ দৰে বিভিন্ন পদৰ ৰিক্ৰুটমেণ্ট আছিলে। সেইবোৰ এক্সাম অনুষ্ঠিত হোৱাৰ কথা আছিলে মাৰ্চৰ পৰা, অৰ্থাৎ 2021 মাৰ্চ মাহত ইয়াৰ এক্সামসমূহ অনুষ্ঠিত হোৱাৰ কথা আছিলে। কিন্তু যে অসমৰ যি এছেম্বলি ইলেকশ্যন, তাৰ বাবে এক্সাম ডেটসমূহ ইয়াৰ পিছুৱাই দিয়া হৈছে। ইয়াৰ এক্সামসমূহ অনুষ্ঠিত হ'ব এতিয়া ক্ষমা কৰিব 2021 মে' মাহৰ পৰা, অৰ্থাৎ ইয়াৰ এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব এপ্ৰিলৰ লাষ্ট সপ্তাহ, অৰ্থাৎ এপ্ৰিল মাহৰ শেষলৈকে ইয়াৰ এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। এক্সামসমূহ অনুষ্ঠিত হ'ব মে' মাহত, ইয়াৰ বাবে আপোনালোকৰ এক্সাম চিলেবাছসমূহো আপোনালোকে আগন্তুক ভিডিঅ'ত লাভ কৰিব। গতিকে মে' মাহলৈকে আপোনাৰ প্ৰিপেৰেশ্যনৰ ভাল টাইম পোৱা গৈছে, গতিকে আপোনালোকে প্ৰিপেৰেশ্যন আৰম্ভ কৰিব পাৰে। যিকোনো অফিচিয়েল আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।